জালুকবাৰীৰ প্ৰেমৰ পদ্য। কাইলৈ তোমাৰ কাষলৈ যাম, আবেলিৰ হেঙুলীয়া গালে মুখে সানি জালুকবাৰীৰ কৃষ্ণচূড়াৰ হাঁহি যাম। কাইলৈ ইউনিভাৰ্চিটিৰ কেম্পাছৰ নিৰ্জন আবেলিটোৰ উপাসক হৈ একাত্ম হ'ম, বুকুৰ ধপধপনি শুনিম, খোজকাঢ়িম আৰু খোজকাঢ়িম গাৰ্লছ হোষ্টেলৰ গেট বন্ধ হোৱালৈকে। দুঃসাহসী হৈ উঠিম তুমি আৰু মই, কালৈ ভয়, কিহলৈ ভয়, প্ৰেম কৰাৰ বাবেই যদি আমাৰ বদনাম হয় হওক। কাইলৈ তুমি উঠত ৰঙা লিপষ্টিক ঘঁহিবা আৰু পিন্ধিবা তোমাৰ পচন্দৰ সেউজীয়া সাজ। কাইলৈ তুমি এজোপা কৃষ্ণচূড়া গছ হ'বা, ৰঙা ওঠ কৃষ্ণচূড়া হৈ ফুলিব, মই প্ৰাণ ভৰি চাম আৰু চাপ জিৰাম। কাইলৈ আন একো কথাই নাপাতো, বিটিএডিৰ গোষ্ঠী সংঘৰ্ষ, বাংলাদেশীৰ অবৈধ প্ৰৱজন অখিল গগৈ, আন্না হাজাৰে, ছানি লিঅ'নি, জিছম টু অথবা ৰাজনীতিৰ কুটিল অংক, এইবোৰে দৈনন্দিন সাঁথৰ কৰিছে আমাৰ, ক'ত হেৰুৱাইছোঁ হৃদয়ৰ সাকু প্ৰাণোচ্ছল অনুভূতি। কাইলৈ আমি শিশু হ'ম, আকাশলৈ মূৰ তুলি চাম আৰু চিঞৰি চিঞৰি ক'ম, আমি ভাল পাওঁ, আমি ভাল পাওঁ, আমি এজনে আনজনক ভাল পাওঁ।